হেল্ল' গাইজ, বহুত দিনৰ মূৰত ভিডিঅ' আনিলোঁ আৰু আজি আমি আছোঁ বৰ্তমান পবা ৰেইন ফৰেষ্টত। মানে ইয়াত এনেকুৱা টাইমত বহুত দূৰৰ পৰা পিকনিক খাব আহে আৰু স্কুলৰ মানে ষ্টুডেণ্টবোৰ লৈ আনে আৰু আমি আহিলোঁ আজি এনেই চাবলৈ বুলি। আৰু আমি যাম এতিয়া এইফালে নদীৰ ইটো ছাইডে আৰু আপোনালোকে দেখি পাব। আৰু এয়া চাব পাইছে পূৰা গাড়ী আছে ভৰ্তি, মানে চব কলেজৰ ষ্টুডেণ্ট আছেহি, স্কুলৰ ষ্টুডেণ্ট, মানে এটা ফূৰ্তি এটা কৰিব আহিছে। আৰু আমি চাৰিজন আছোঁ আৰু এয়া দেখিব পাইছে আমি নদী পাৰলৈ আহিছোঁ সৰু নাও লগত। তো গাইজ, এতিয়া নদীখন মানে পাৰ হৈ গুচি আহিলোঁ আৰু এতিয়া আমি আহিছোঁ আমাৰ ইক' কেম্প, নামটো ইক' কেম্প আপোনালোকৰ তাত গৈ ভালকৈ দেখাইছোঁ। আৰু তাত আমাৰ ককাইদ এজন আছে, তাত ধুনীয়াকৈ কথা পাতিম। আৰু তাত মানে কি কয় মানে কি কয় কি ফেচিলিটি আছে আৰু কেনেধৰণৰ মানে ইয়াত নাওখন পাৰ হ'বলৈ কিমান পইচা হ'লে পাৰ মেম্বাৰক সেইটো ধুনীয়াকৈ কথা জনাম আৰু চিনাকি কৰাই দিম ধুনীয়াকৈ। আৰু যদি ভাল পায় আপোনালোকে ধুনীয়াকৈ আহিব, আহি কিনে এবাৰ চাই যাব আমাৰ পবাৰ ৰেইন ফৰেষ্টখন। আৰু ভিউটো চাব পাৰে, ধুনীয়া আছে। আৰু এতিয়া বৰ্তমান আজি আহিছে কমেও 3-4টামান পিকনিক পাৰ্টি আহিছে, বহুত পৰা ভৰ্তি হৈছে, আপোনালোকে দেখিব পাইছে হয়তো। আৰু তাত গৈ ডাইৰেক্ট লগ পাইছোঁ ইক' কেম্পৰ ভিতৰত। তো গাইজ, আমি এতিয়া আহি আছোঁ আৰু এখন চাব পাইছে ধুনীয়াকৈ বেনাৰো লগাই থৈ দিয়া আছে কোনফালে যাব লাগে। আৰু এতিয়া জংঘলৰ মূৰে মূৰে মানে মাজে মাজে এটা ধুনীয়া ভিউ এটা লৈ ধুনীয়াকৈ আহি আছোঁ। আৰু আমাৰ আমি আহিছোঁ চাৰিজন, এইফালে এজন, এইফালে নামটো চিনাকি এবাৰ কৰি দিলে ভাল হয় আৰু। নমস্কাৰ, মোৰ নাম শ্ৰী বিষ্ণু বৰদলৈ। আমাৰ এইফালে কিৰণ কুমাৰ শইকীয়া, মোৰ ভিন্দু। আৰু এইফালে হলমি, আচ্ছা গৈ আছে দে। তো ভিডিঅ'টো ধুনীয়াকৈ ইক' কেম্পৰ ভিডিঅ'টো দেখাই আছোঁ আৰু তাত ককাইদেউজন আছে, তাৰ লগত সেইজনৰ লগতো ধুনীয়াকৈ কথা পাতি আছোঁ আৰু কি কেনেকৈ হয় ধুনীয়াকৈ ক'লোৱে কথাখিনি। আৰু হেল্ল' গাইজ, মানে দিনত অথনি আহিছিলোঁ, দিনত একো কাম নহ'ল আৰু এতিয়া আহিছোঁ মানে আকৌ এবাৰ ৰাতি পাৰ্টি খাবলৈ হাঁহ চাহ লৈ ধুনীয়াকৈ আহিছোঁ। আৰু নদী কিনাৰৰ চক কি মজা ভিউ! আমি মানে দিনত আহিছিলোঁ আৰু, দিনত মানে একো নহ'ল কাৰণে গুচি গ'লোঁগৈ। এতিয়া আকৌ ৰাতি আহিছোঁ, আজি ৰাতি ধুনীয়াকৈ একদম পাৰ্টি এটা মজা হ'ব। ডিচেম্বৰ বুলি লাষ্ট এইটো ইয়াৰৰ এইটো বছৰৰ লাষ্ট মাহটো হিচাপে এটা পাৰ্টি এটা খাইছোঁ, ধুনীয়াকৈ খাব আহিছোঁ ইয়াত নদী কিনাৰত। মানে নতুন জেগা, নতুন ধুনীয়াকৈ এটা স্পেচিয়েল হ'ব আৰু ধুনীয়াকৈ এটা, আপোনালোকে চাই থাকিব কেনেকৈ খোৱা হ'ব। আৰু আমি আহিছোঁ এইকেইজন এইফালে, দিনত দেখিছিলে ঐ দেউৰী মুখখন অকণমান। আৰু এইজন আমাৰ নতুন সদস্য, মানে দিনত অহা নাছিলে, ৰাতি ইয়াক লৈ আনিলোঁ। মানে এই সদস্য নতুন দেখি পাব আৰু ডাইৰেক্ট খানা খোৱা জেগাত লগ পাই আছোঁ। খানা মানে তেনেকৈ নহয়, অকল আমি এইকেইটাই, মানে বেছি নাই, আমি অকল এইকেইটাই আহিছোঁ, মজা এটা লগ পাইছোঁ। তো গাইজ, নাইট ভিউটো চাই লওক ইক' কেম্পৰ মজাকৈ। আৰু লাইটিং চাইটিং আছে, লাইটিং মানে ইয়াত জেনেৰেটৰ দিয়া আছে, ইভাগে কাৰেণ্ট নাই। আৰু ভিউটো চাই লওক, মজা আছে ভিউটো। নতুন গেট মাৰি দিছো দিয়ক মোবাইল দে।